এফালে ক্ষুদ্র চাহ খেতিয়কৰ পৰা কেঁচাপাত ক্ৰয় নকৰাৰ সিদ্ধান্ত বাতিল সদ অসম বটলিফ চাহ নিৰ্মাতা সন্থাৰ সাময়িকভাৱে বাতিল কৰিছে সংস্থাটোৰ সিদ্ধান্ত উজনি অসম ক্ষুদ্র চাহ খেতিয়ক সন্থা আৰু অল আসাম স্মল টি গ্ৰোৱাৰ্ছ এছ'চিয়েচনৰ অনুৰোধ মৰ্মে বাতিল কৰে কেঁচাপাত ক্ৰয় নকৰাৰ সিদ্ধান্ত আৰু আজিৰে পৰা সংস্থাটোৱে পুনৰ ক্ৰয় কৰিব কেঁচা চাহপাত ক্ষুদ্র চাহ খেতিয়কৰ পৰা ৰাসায়নিক দ্ৰব্য ব্যৱহাৰ নকৰাৰ স্পষ্টীকৰণ লাভ কৰাৰ পিছতেই সংস্থাটোৱে এই সিদ্ধান্ত গ্ৰহণ কৰিছে বুলি জানিব পৰা গৈছে আৰু ইয়াৰ সমান্তৰালকৈ উল্লেখ কৰিব লাগিব যে কেঁচা চাহপাতত ৰাসায়নিক দ্ৰব্য ব্যৱহাৰৰ বাবে চাহ খেতিয়কৰ পৰা কেঁচা চাহপাত ক্ৰয় নকৰাৰ যিহেতু সিদ্ধান্ত লৈছিল বটলিফ চাহ নিৰ্মাতা সন্থাই আৰু আজিৰে পৰা পুনৰ কেঁচা চাহপাত ক্ৰয় কৰিব এ বি এল টি এম এ আৰু দেখা পোৱা গৈছে সাময়িকভাৱে সংস্থাটোৱে বাতিল কৰিছে পূৰ্বৰ সিদ্ধান্ত